নমস্কার বন্ধুসকল, আপোনালোকে যদি মোৰ চেনেলটো সাবস্ক্রাইব কৰা নাই প্ৰথমতে আপোনালোকে সাবস্ক্রাইব কৰি ল'ব। তাৰ পিছত আপোনালোকে ইয়াত কাষত থকা বেল আইকনটো দবাই দিব, যেতিয়া আকৌ মই নতুন ভিডিঅ' দিম তেতিয়া আপোনালোকে চাবলৈ পাব। বৰক এতিয়া এই ভিডিঅ'টো ষ্টাৰ্ট কৰো। হেল্ল' দোস্তো, মই দেবেশ আৰু তোমালোকে চাই আছা মোৰ ইউটিউব চেনেল দেবেশ বৰা। বন্ধুসকল, আজি এখন ওলাই আহিছোঁ, মই এটা একদম কেমেৰা কিনিলোঁ, কেমেৰাটোৰ কোৱালিটি কেনেকুৱা চাবৰ কাৰণে আহিছোঁ। বোধহয় ভিডিঅ'টো তোমালোকে চাই থাকিবা। কেমেৰাটোৰ নাম কি, ইয়াৰ দাম কিমান, ক'ৰ পৰা লৈছোঁ, কেনেকৈ লৈছোঁ, গোটেইখিনি তোমালোকক অল ডিটেইলছ ক'ম। প্ৰথমে তোমালোকে ভিডিঅ' কোৱালিটিটো চাই লোৱা কেনেকুৱা হয়। তোমালোকে আমনিও পাই যাব পাৰা ন, সেইকাৰণে মই এটা মিউজিক লগাই দিওঁ। তোমালোকে বাৰিষা আহি গ'ল ন, সেইকাৰণে ৰাস্তা কাম কৰি সম্পূৰ্ণ হোৱা নাইকিয়া। এখন ওবৰ খবৰ ৰাস্তা দি গৈ থাকোঁ অলপ লাহে লাহে। এইটো ৰাস্তাতে চিধা গৈ থাকিলে মৰিগাঁও হৈ জাগিৰোড যাব পাৰিবা। এইটো ৰাস্তা নগাঁও মৰিগাঁও জাগিৰোড একে একেবাৰে চমু হয়, বাইপাছ দি যাব কোনো দৰকাৰ নাই। নগাঁৱৰ পৰা মৰিগাঁও আহিব লগা হ'লে এইফালেদি বা তেজপুৰ যাব লগা হ'লে এইটো ৰাস্তাদি যাব পৰা যায়। আৰু মই বেছি দিন নাযাওঁ, এইখিনিৰ পৰা উভতি যাওঁ আৰু কৈ যাওঁতে কৈ গৈ থাকিম। এতিয়া মই আহি আছোঁ ঘৰৰ ফালে, ঘৰলৈ গৈ আছোঁ। এতিয়া কেমেৰাটোৰ ওপৰত ভিডিঅ' বেলেগ বেলেগ বনাম।